উপস্থিত আছো বৰপেটা জিলাৰ বনিয়াগুছি গাঁৱত। এনেকুৱা এজন শিল্পীৰ ঘৰত উপস্থিত আছো যিজন শিল্পীয়ে মৌনভাৱে একেৰাহে কাম কৰি থাকে। এই শিল্পীজন কোনো জুবিন গাৰ্গ বা পাপন নহয়। এই শিল্পীজন হৈছে যিসকল মন্দিৰ মঠ মন্দিৰ এইবিলাকত তেওঁলোকৰ এই যি সৃষ্টি কৰ্ম সেই পৰা মানে বস্তুটো তেওঁলোকে বিক্ৰী কৰে। আৰু এইজন শিল্পী এইদৰে ৰাতিপুৱাৰ পৰা এইদৰে লাগি আছে। আচ্ছা, মই তেখেতৰ ওচৰলৈ যাবলৈ বিচাৰিছোঁ। আচ্ছা দাদা, আপুনি কিমান বছৰ এই কৰ্মটো কৰি আহিছে? মই এই কৰ্মটো 10 বছৰ বয়সৰ পৰা এই কৰ্মটোৰ লগত জড়িত। যেতিয়া মই সৰুতে স্কুলত গৈছিলোঁ ক্লাছ 3 শ্ৰেণীৰ পৰা এই কৰ্মটোৰ লগত জড়িত। এই ইয়াৰে আপোনাৰ গুৰু হিচাপে আপুনি কাক পাইছিল জীৱনত? প্ৰথম মই শৰাই কামটো শিকিছিলোঁ। ইয়াতে প্ৰায় আমাৰ গাঁৱত সকলো প্ৰায় ঘৰে ঘৰে শৰাই কামটোৱে চলে আৰু সৰুৰ পৰা প্ৰায় এই কামটোৱে মই শিকিলোঁ। প্ৰথম শিকিলোঁ একজন ৰঘুনাথ দাস বুলি একজন কাহাৰ আছিলে, তেওঁৰ তাতে মই শৰাই কামটো শিকিলোঁ। স্কুলত যায়ো আছিলোঁ, তেওঁৰ তাতে শৰাই কামটো শিকিছিলোঁ। নেক্সট শিকিলোঁ মানে একজন হৰে কৃষ্ণ ডেকা বুলি, তেওঁৰ তাতে শিকিলোঁ শৰাই কামটো কিছু কিছু। এনেকৈ মানে চলি আছোঁ, শৰাই কামটো শিকোঁতে 7 বছৰমান লাগি যায়। তাৰপিছত যিবিলাক বিভিন্ন ধৰণৰ আইটেম আছে এইবিলাক চব মই নিজা মানে সেই ভাবি ভাবি মানে এটা কৰা গৈছে। কাৰণ শৰাইটো সকলোৱে যিহেতুকে কৰে, যিহেতুকে মাৰ্কেটত অলপ চাহিদাটো কম আহি গৈছে মেচিনৰ শৰাইবিলাক অহাৰ কাৰণে, বাহিৰা বস্তুবিলাক অহাৰ কাৰণে আমাৰ হাতে বনোৱা শৰাইটোৰ চাহিদাটো কমি গৈছে। মাৰ্কেটত বাহিৰা বহিৰাগত প্ৰডাক্টে আহি পেলাই সেই কৰিছে। মই চিন্তা কৰিলোঁ, নতুন প্ৰডাক্টৰ চিন্তা কৰিলোঁ, যেনে ধৰি লওক কলগছ, জাপি, ডবা, গছা, এই নতুন নতুন যিবিলাক বৰ্তমানলৈকে এতিয়ালৈকে 450টামান নতুন আইটেম মই বনাইছোঁ। তাৰ উপৰিও বৰ্তমান নতুন আইটেম মই বনাইছোঁ। হয়, নিশ্চিতভাৱে ক'ব লাগিব যে সৰুৰ পৰাই তেওঁ কোনো চৰকাৰী শিক্ষা লোৱা নাই, এজন ব্যক্তিৰ ওচৰত আশিক ধন্য হৈ এইদৰে কলগছ শৰাই এইদৰে বনাই আহিছে। আৰু তেখেতে তেখেতৰ বাসগৃহত আমাৰ হাউলি গুৱাহাটী বিভিন্ন ব্যক্তি আহে, তেওঁৰ আপোনালোকে কি নিব আহিছে? গোচা আনিব আহিছে এইটো তাকে, তো গোচা বোলে ভাল বনায়, সেইকাৰণে তাৰমানে গোচা অৰ্ডাৰ দিয়াৰ কাৰণে আহিছিলোঁ। ক'ৰ পৰা আহিছে আপুনি? মই হাউলিৰ পৰা আহিছোঁ। হাউলিৰ পৰা আহিছে। হয়, এইদৰে প্ৰতিদিনে এখেতৰ ঘৰত পদাৰ্পণ কৰে বিভিন্ন ব্যক্তিয়ে। আৰু এতিয়া আমি দেখুৱাবলৈ ওলাইছোঁ যে প্ৰায় 2 মাহৰ অন্তত এখন মানে বিগ্ৰহ বনাই উলিয়াইছে। প্ৰায় 2 মাহ লাগিছে এই বিগ্ৰহটো, আৰু বিগ্ৰহ বুলি ক'লে হয়তো মোৰ ভুল হ'ব, কিন্তু শংকৰদেৱৰ যিবিলাক আশিক ধন্য তেওঁলোকে হয়তো গুৰু গোসাঁই কয়, গুৰু আসন কয়, আৰু আমাৰ যিবিলাক মূৰ্তি পূজা কৰে তেওঁলোকে বিগ্ৰহ বুলি কয়। আচ্ছা, এইখন প্ৰায় 2 মাহ সময় গৈছে, আৰু এইখনত এতিয়া প্ৰায় কিমানমান মূল্য আহিব দাদা? এইখন কেজি ওজন হিচাপ কৰা যায়, এইটো পাৰ কিলো 35 টকা। এতিয়া ওজন কৰিলে 50ৰ ওপৰত হ'ব, 50 কেজিৰ ওপৰত হ'ব। এতিয়া মানে হিচাপটো কৰিলে ওলাই যাব আৰু 52 কেজি আহি যাব লাগে। 35 টকা, 3500 টকা পাৰ কিলো। এইখনত কিমান মান হ'ব এতিয়া? 180,000 হৈ যাব। হয়, এই এই যিখন বিগ্ৰহ আছে এইখনৰ প্ৰায় মূল্য হ'ব প্ৰায় 182,000-180,000 টকা। আৰু এইখন কলৈকে যাব? এইখন যাব চামতা, চামতা টাউনৰ পৰা অলপ আগত যায় যিটো জামতৰ মন্দিৰ আছে, এই জামতৰ মন্দিৰত স্থাপন হ'ব। হয়, এইখন য'ত মানে যিসকলে নিব, আগতে আপুনি এনেকুৱা আৰু বনাইছিল নেকি নে বেলেগ কিবা প্ৰডাকশ্যন বনাইছিল? বনোৱা গৈছে, ডিজাইনটো অলপ বেলেগ বনোৱা গৈছে, আগতে বহুতখন বনোৱা গৈছে, মোটামুটি আপোনাৰ 60-70খন আসন বনোৱা গৈছে ইয়াৰে। আগত এতিয়া আপাৰ আসামত গৈছে, এই গোৰেশ্বৰত গৈছে, অসমৰ বিভিন্ন ঠাইত আছে মানে গৈছে আৰু বহুত বিভিন্ন ঠাইত গৈছে। আপোনাক চৰকাৰীভাৱে কিবা আপুনি পাইছেনে? এইখিনিয়ে মানে দুঃখিত, চৰকাৰৰ পৰা আজিলৈকে কোনো ধৰণৰ মই সা সুবিধা পোৱা নাই, কোনো ধৰণৰ মানে সুবিধা পোৱা নাই। এজন শিল্পী হিচাপত আপুনি নাই, আজিলৈকে শিল্পী হিচাপে কোনো ধৰণৰ আজিলৈকে চৰকাৰী অনুদান পোৱা নাই, সা সুবিধা পোৱা নাই। আপুনি আবেদন জনাইছিল নে নাই? আবেদন এনে জনোৱা হৈছিলে, জনোৱা হৈছে, আমি সন্থা হিচাপেও জনোৱা হৈছিলে আবেদন, কিন্তু বহুত মানে জটিল এইবিলাক চৰকাৰী আঁচনি পোৱাৰ। হয়, শিল্পীয়ে কৈছে যে চৰকাৰী আঁচনি পাবলৈ বহুত জটিল হয়। এনেকুৱা এজন শিল্পীয়ে য'ত আজিলৈকে চৰকাৰী এটকাও পোৱা নাই, তাৰ কাৰণে বাট চাইছে চৰকাৰী যিবিলাক ৰজাঘৰীয়া আছে, তেওঁলোকে হয়তো সুদৃষ্টি দিয়া নাই, তেওঁলোকে গম পোৱা নাই যে এনেকুৱা এজন শিল্পীৰ পৰা তেওঁৰ সৃষ্টিৰাজিৰ যিবিলাক প্ৰডাকশ্যন এইবিলাক অসমৰ বিভিন্ন ঠাইত, গোৰেশ্বৰ, গুৱাহাটী, হাউলি বিভিন্ন ঠাইলৈকে গৈ আছে, তথাপিতো আজিলৈকে এই চৰকাৰৰ দৃষ্টিত পৰা নাই। আৰু এজন অতি সোনকালে চৰকাৰৰ দৃষ্টিত পৰে তালৈকে বাট চাইছে।